আজি ধন আৰু ঐশ্বৰ্য অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী আই পূজা পোনপ্ৰথমে সকলোকে লক্ষ্মী পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ ৰাইডিঙীয়া অঞ্চলত আৰু ৰাইডিঙীয়াৰ ৰজাগাঁৱত পৰা ৰক্ষা কৰি যি লক্ষ্মী পূজা উদযাপন কৰিছে এইবাৰো তাৰ ব্যতিক্ৰম নহয়। এইবাৰো তেওঁলোকে লক্ষ্মী পূজা উদযাপন কৰিছে আৰু ইয়াৰ যি সামগ্ৰিক পৰিৱেশ মই মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জনালোঁ। ইতিমধ্যে ৰজাগাঁও যুৱক সংঘৰ সৌজন্যত লক্ষ্মী পূজা উদযাপন কৰা হৈছে আৰু স্থায়ীভাৱে এইবাৰ মন্দিৰ তেওঁলোকে স্থাপন কৰিছে আৰু স্থায়ীভাৱে মন্দিৰত তেওঁলোকে এইবাৰ লক্ষ্মী পূজা উদযাপন কৰিছে আৰু তাৰ সমান্তৰালকে মই দেখুৱাবলৈ অনুৰোধ জনালোঁ যিহেতু আম প্ৰসংগৰে মুখৰিত হৈ পৰিছে সমগ্ৰ অঞ্চল যিহেতু ধন আৰু ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী আইৰ আজি পূজা আৰু লক্ষ্মী পূজা উপলক্ষে এনেদৰে দেখিবলৈ পোৱা গৈছে নাম প্ৰসংগৰে মুখৰিত হৈ পৰিছে সমগ্ৰ অঞ্চল ৰাইডিঙীয়াৰ যি ৰজাগাঁও অঞ্চল ৰজাগাঁও অঞ্চলৰ পৰা আৰম্ভ কৰি বিভিন্ন অঞ্চলত তেওঁলোকে নাম প্ৰসংগ কৰিছে। মই স্থানীয় ৰাইজ আছে পোনপ্ৰথমে আপোনাক লক্ষ্মী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমি লক্ষ্মী পূজা প্ৰত্যেক বছৰে পাতি থাকোঁ, এই বছৰ আলমকৈ দুদিনীয়াকৈ পাতিছোঁ। আজি আমাৰ এই লক্ষ্মী পূজা সকলোৱে আঠ নাম কৰিছে, আজি নিশা ইয়াত নাম হ'ব। অহা কালিলৈ ধন্যবাদ। মই আজি নামৰ পৰিৱেশে নামৰ পৰিৱেশ দেখুৱাম দেখুৱাই গৈছো ৰাইডিঙীয়া ৰজাগাঁও সামগ্ৰিক পৰিৱেশ নাম প্ৰসংগৰে মুখৰিত হৈ পৰিছে সামগ্ৰিক অঞ্চল যিহেতু আজি লক্ষ্মী পূজা পৰস্পৰ কৰি পূৰ্বৰ পৰা আজি লক্ষ্মী পূজা আয়োজন কৰা হয়। এইবাৰ আমি স্থানীয় যুৱকসকল আছে যিহেতু পৰম্পৰা ৰক্ষা কৰি এইবাৰ লক্ষ্মী পূজা উদযাপন কৰিছে। মই প্ৰথমতে নিউজ অসমক ধন্যবাদ দিছো, আমি প্ৰতি বছৰে লক্ষ্মী পূজা উদযাপন কৰোঁ তেনেকে এইবাৰ কৈছো। আমাৰ আজি পূজা হ'ব, কাইলৈ আমাৰ ভাওনা হ'ব, ভাওনাখনৰ নাম হ'ল পৰাশৰ ৰাজ্যলম। সকলো ভগৱান ৰাইজক আমি নিমন্ত্ৰণ কৰিছোঁ, জয় লক্ষ্মীমাই জয়। যিহেতু এইবাৰ আপোনালোকে স্থায়ীভাৱে মন্দিৰ স্থাপন কৰিছে, হয় আমি স্থায়ীভাৱে মন্দিৰ স্থাপন কৰিছোঁ, আমাৰ মানে অনাগত দিনৰ বাবে আমাৰ এই মন্দিৰভাগ থাকিব, সদায় বন্তি প্ৰজ্বলন হৈ থাকিব, চবেই ইয়াত দান বংশী আগবঢ়াইছে, সেইসকলকো আমি ধন্যবাদ দিছোঁ, জয় লক্ষ্মীমা জয়। ধন্যবাদ। আৰু এনেদৰে বৰ্তমান নাম প্ৰসংগৰে মুখৰিত হৈ পৰিছে এই স্থায়ী মন্দিৰতে তেওঁলোকে লক্ষ্মী পূজা আৰম্ভ কৰিছে আৰু বিভিন্নজনে আই লক্ষ্মী আশীষ লোৱাৰ উদ্দেশ্যে ইয়াত আহি উপস্থিত হৈছে। মই পুৰোহিতৰ লগত কথা পাতিম। আশ্বিন মাসে কন্যা ৰাসস্থিতে ভাস কৰে শুক্লপক্ষে অধ্য পূৰ্ণিমাংশিষ তীৰ্থ এতস্মিন বিশিষ্ট পুণ্যে ভাৰত বৈশাক্ষে ভূ পৰিছে নানা ঋষি নানা গোত্ৰ নানা ৰাজগাঁও পূজন পূৰ্বক গন্ধ পুষ্প সহিতায় ওম মহালক্ষ্মী নমঃ। ওম মহালক্ষ্মী নমঃ। বিষ্ণুম তৎসত ওম অদ্য শ্রী শ্রী জগত্যা। আসন মাসে কন্যা রাখস্থিতে ভাস করে কন্যা রাখস্থিতে ভাস করে শুক্লপক্ষে অদ্য শ্রদ্ধাং তীর্থ এ তস্মিন বিশিষ্ট পুণ্যে ভারতবর্ষাখ্য পুপুরিছে নানা ঋষি নানা গোত্র রাজাগাঁওবাসী মহালক্ষ্মী পূজনপূর্বক হোম হোমাঙ্গাদি কর্ম কন্যায় নিমিত্তক ঐ অং মহালক্ষ্মী নমঃ। ষষ্ঠ শঙ্খ বিলব্যপত্র দান কন্যা নিমিত্তক গদ্ধ পুষ্প সহিতায় মহালক্ষ্মী নমঃ। এয়া মই দেখুৱাই গৈছোঁ এয়া পৰিৱেশ যিহেতু লক্ষ্মী পূজাৰ যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি আপোনালোকৰ যি পৰম্পৰা আচলতে সেই পৰম্পৰা ৰক্ষা কৰি এইবাৰ লক্ষ্মী পূজা উদযাপন কৰিছে। কি ক'ব, কেতিয়াৰ পৰাই লক্ষ্মী পূজা? আমাৰ আমি জন্ম নোহোৱাৰ পৰা এই 40 বছৰ হ'ল এই অনুষ্ঠান পাতি থকা আমাৰ, কিন্তু আমাৰ মন্দিৰভাগ নাছিলে। এতিয়া আমাৰ যুৱ সংঘই নতুনকৈ মানে মন্দিৰভাগ প্ৰতিষ্ঠা কৰিছে, দেৱী আজি হোম যজ্ঞ কৰি প্ৰতিষ্ঠা কৰিব। দেৱী মায়ে আমাৰ সকলোকে যেতিয়া যি নেকি আমাৰ কৃষি প্ৰধান ৰাজ্য, আমাৰ কৃষি সকলোৱে কৃষিৰ লগত জড়িত, গতিকে লক্ষ্মী আই সকলোকে যাতে সুখে সন্তোষে থাকিব দি সকলোৱে
সকলোৰে ভঁৰালত যে লক্ষী বসতি হয় আমি ক'ব লাগিব। হয়, ধন্যবাদ। যিহেতু কৃষি প্ৰধান স্থান এই ৰাইডিঙীয়া অঞ্চল, হয় কৃষি প্ৰধান স্থানত সকলোৰে যাতে কৃষি খেতি পথাৰ ভাল হয় তাৰে আশীষ বিচাৰিছে। আপোনাৰ আই লক্ষীৰ আশীষ লোৱাৰ উদ্দেশ্যে সকলো ওলাই আহিছে আৰু ধূপ নৈবদ্য চাকি জ্বলাই সকলোৰে মংগল কামনাৰে আই লক্ষীৰ শ্ৰীচৰণত সেৱা জনাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।